মহাবিদ্যালয়সমূহৰ অধ্যক্ষলৈ ডাঙৰ এটা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সকিয়নি দিছে কঠোৰ সকীয়নি য'ত কোৱা হৈছে কোনো শিক্ষাৰ্থীৰ পৰা ছাত্ৰ ছাত্ৰীৰ পৰা মাচুলৰ নামত এক টকাও লব নোৱাৰিব অধ্যক্ষই আপোনালোকে পৌৰ নিগমৰ টেক্স কালেক্টৰ নহয় যে পোন্ধৰ জুলাইৰ ভিতৰত শিক্ষাৰ্থীৰ পৰা লোৱা মাচুল উভতাই দিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনটোত সেয়া ঘোষণা কৰিছে আৰু আজিৰ এই ঘোষণাৰ পাছতে এতিয়া সমগ্ৰ ৰাজ্য জুৰি মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হৈছে অভিভাৱকসকল খবৰৰ সবিশেষ জনাব বিচাৰিছো ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ থোড় হকিওনি ছাত্র ছাত্রৰ পৰা মাছুলৰ নামত 1 টকাও অধ্যক্ষলৈ বনাবো মাছুলৰ নামত শিক্ষার্থীৰ পৰা ধন ললে হেৰুৱাবো তেওঁ লোকৰ সাকৰি এই ৰাজ্যৰ মহাবিদ্যালয়ৰ অধ্যক্ষ হকলৰ বাবে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এই ঘোষণা আপোনালোকৈ পৌৰ নিগমৰ টেক্স কালেক্টর নহয় আপোনালোকৈ শিক্ষার্থী হকলৰ পৰা সহ সংগ্রহ করে সংগ্ৰহ কৰে সেই টকা অধ্যক্ষ সকলে চৰকাৰক টনি বিনামূলীয়া বুলি কোৱা নামভৰ্তি বিনামূলীয়াই হ'ব লাগিব আলোচনী কলেজ সপ্তাহৰ নামত মাচুল লোৱা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নি পোন্ধৰ জুলাইৰ ভিতৰত শিক্ষাৰ্থীৰ পৰা লোৱা সকলো মাচুল উভতাই দিয়াৰ উভতাই দিয়াৰ নিৰ্দেশ মুখ্যমন্ত্ৰী গৰাকীৰ আমি বিভিন্ন সময়ত দেখিবলৈ পাওঁ যে শিক্ষাৰ্থীসকলৰ যিহেতুকে তেওঁলোকৰ মাচুল লোৱা ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে কোৱা হৈছে যে তেওঁলোকক বিনামূলীয়াকৈ তেওঁলোকক অধ্যয়ন কৰিবলৈ দিয়া হ'ব কোনো ক্ষেত্ৰতে তেওঁলোকৰ পৰা টকা লো ল'ব নোৱাৰিব পূৰ্বেই ঘোষণা কৰা হৈছিল তৎসত্বেও একাংশ অধ্যক্ষ বা একাংশৰ বিৰুদ্ধে অভিযোগ উত্থাপন হয় যে বিদ্যালয়ৰ বা ক্ষমা কৰিব মহাবিদ্যালয়ৰ আলোচনী এখনৰ বাবে কলেজ সপ্তাহ বা কলেজ উইকৰ বাবে যেতিয়া টকা শিক্ষাৰ্থীসকলৰ পৰা লয় সেই মাচুল কিয় লয় সেই মাচুল লোৱা নিয়মৰ সেই মাচুল লোৱা কথাটো এতিয়া সকলোৱে যিসকলে লৈছিলে তেওঁলোকে পোন্ধৰ জুলাইৰ ভিতৰত শিক্ষাৰ্থীৰ পৰা লোৱা সকলো মাচুল উভতাই দিব লাগিব ৰাজ্যৰ মহাবিদ্যালয়ৰ অধ্যক্ষসকলৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে কঠোৰ সকিয়নি এই সকিয়নি মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সংবাদ মেলযোগে

লাগিলে ছশ টকা মোক খুজি দিয়ক আকৌ যে মুখ্যমন্ত্ৰী মহোদয় আপুনি যদি ইমান দিছেই মোক আৰু এটা ছশ টকা দি দিয়ক অধ্যক্ষসকলৰ লগত ষ্টুডেণ্টৰ সম্পৰ্ক তেতিয়া ভাল হ'ব যেতিয়া ইউ কেন টেক ক্ৰেডিট যে বাবা মই চৰকাৰে দিয়া বুলি ক'ব নালাগে যে মই তোক ফ্ৰী এডমিশ্যন কৰি দিলোঁ কমপ্লিট গ এণ্ড চাইন ইন দ্য লাইফ আপোনালোকে লগত কি লগাই দিয়ে নহয় নহয় মেগাজিন ওলাব লাগিব কলেজ কৰিব লাগিব ছশ টকা দিয়ক ইউ আৰ নট টেক্স কালেক্টৰ অৱ গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যন এই যিটো আজি মই এই মিটিংখন নাপাতিলোহেঁতেন এই মিটিংখন যোৱাকালি পূব বংশৰ কলেজৰ অধ্যক্ষক মোৰ নিজৰ ইনিচিয়েটিভত মই ছাছপেণ্ড কৰিছিলোঁ ৰনোজ পেগুৱাজ ৰিলাক্টেন ডি পি আই ৱাজ ৰিলাকে বুজি কথা নাই কিয় বুজাব লাগে কাক বুজাম আমি মই মোৰ ল'ৰাকহে বাকী মই কলেজৰ অধ্যক্ষ এজনক বুজোৱাৰ মোৰ সাহস আছে নেকি আই হেভ টু ইমপ্লিমেণ্ট দ্য ৰুল এণ্ড ল বুজোৱাৰ মোৰ অধিকাৰ ক'ত আছে বুজালে তেওঁ বুজিব কিয় মোক ক'ব ভাই আপুনি এজন মুখ্যমন্ত্ৰী আপুনিতো আপোনাৰ কি ডক্তৰেট আছে কি পি এইচ জি আছে মই ইমান শিক্ষা দীক্ষা ললোঁ মোক কিয় আপুনি বুজায় চ আমাৰতো বুজোৱা কাম নহয় না বুজনি লোৱাটো আপোনালোকৰ কাম বিং দ্য গভৰ্ণমেণ্ট এমপ্লয়ী পাব্লিক চাৰ্ভেণ্ট ইট ইজ ইয়'ৰ ৰেচপঞ্চিবিলিটি টু অবে দ্য গভৰ্ণমেণ্ট অৰ্ডাৰ ইন ট আজি বেলেগ বাদ দিয়ক মুখ্যমন্ত্ৰীৰ সমষ্টিৰ শুৱালকুছি কলেজতে ছশ টকা উঠাই দিছে অধ্যক্ষজনে মোলৈকে ল'ৰাইটো আৰু অসত্য কথা নকয় হোৱাটছআপত আহিব ফেচবুকত আহিব এণ্ড আই হেভ এ কানেক্টিভিটি উইথ দ্য ষ্টুডেণ্ট কমিউনিটি চ' মোৰ ৰিকুৱেষ্ট আজিকৈ আপোনালোকক লাগিলে ছশ টকা মই আৰু বেছিকৈ দি দিম কোনো অসুবিধা নাই ফ্ৰী ড হ'ব নালাগে আপোনালোকে টকা লয় যোন সমাজত সমৰ্থবান চাৰি লাখ টকাৰ ওপৰত ইনকাম আছে এইবাৰ আমাৰ চাৰ্কুলাৰ দুই লাখ টকা আছিলে কিন্তু পিছত আমি ডাইলুট কৰি দিলোঁ যে ৰেচন কাৰ্ডখন থাকিলেই দিব চ' বাই ইমপ্লিকেশ্যন ই ফ'ৰ লাখ হ'ল যদিও গভমেণ্টে দুই লাখ টকালৈকে দিয়ে কিন্তু এইবাৰ আমি যিহেতু ৰেচন কাৰ্ডখনৰ ওপৰতে বিনামূলীয়া এডমিশ্যন দিলোঁ দিব ক'লো চ' ইনকাম বাৰ হেজ গান আপ টু ফ'ৰ লাকচ ৰুপিজ যেতিয়া চাৰি লাখ টকা আমাৰ ইনকাম বাৰ হ'ল তাৰ ওপৰৰ ফিজ আপোনালোকৰ লগত আছে যি ফিজ আছে এতিয়া এই কথাখিনি যে ছশ টকাটো আমি কিয় ল'লোঁ কলেজৰ অধ্যক্ষসমূহে ভাবে যে একাংশই যে ল'ৰা ছোৱালীৰ পৰা ফিজ নল'লে কিবা ভাল নালাগে অশান্তি এটা লাগি থাকিলে মনটো বহুতৰ এনেকুৱা এটা মই ফিলিংছ দেখা পাইছোঁ মোক আমাৰ পূৱ কামৰূপ কলেজৰ প্ৰাক্তন অধ্যক্ষ এজন তেওঁ মোৰ লগত তেওঁ ডিবেট মানে ঘৰুৱা মোৰ সমষ্টিৰে ছাৰ ফিজটো আমাক ল'ব দিয়ক লাগিলে টকাটো আপোনালোকে একাউণ্টত পিছত ঘূৰাই দিব চাম হও ফিজটো লোৱাটো কিবা এটা কি আছে মই নাজানো দে এনজয় টেকিং দ্য ফিজ বোলে ছাৰ আপোনালোকে ফ্ৰী দিব দিব ডাইৰেক্টলি একাউণ্টত ঘূৰাই দিব আমি একাউণ্ট নম্বৰটো ঘূৰাই দিম কিন্তু আমাক ফিজখিনি ল'ব দিয়ক আপোনালোকে কাৰোবাক এপইণ্টমেণ্ট দি থৈছে কলেজত উইডাউট ফলয়িং গভৰ্ণমেণ্ট ৰুলচ এণ্ড ৰেগুলেশ্যন তেওঁলোকে এক তাৰিখে আহি আপোনালোকক দিগদাৰী কৰে চ' আপোনালোকৰ নেপটিজিমটোৰ কাৰণে দুজন ফেকাল্টি এপইণ্টমেণ্ট দি থৈ দিছে আৰু গভৰ্ণমেণ্টৰ চকুত সেইখিনি পৰিব নালাগে গতিকে ফিজৰ টকা খিনি দি আপোনালোকে তেওঁলোকক কিবা কিবি দি চলাই থাকে আৰু আমি ভ্ৰমণত গ'লে আমাক মেমৰি নাম দিয়ে তেওঁলোকে ইউ ক্ৰিয়েট এ প্ৰব্লেম দেন ইউ চিভ ডেট টু আছ খুব ধুনীয়াকৈ এটা সময়ত সেইখিনি আৰু সেই মানুহখিনিয়ে লিখে চৰকাৰে আমাক বঞ্চনা কৰিছে চৰকাৰে আমাক ঠগাইছে আমাক কণ্ট্ৰেকচুৱেল কৰি ৰাখি থৈ দিছে চৰকাৰে গমেই নাপায় যে এনেকুৱা মানুহ আছে এইটো কলেজে নিজৰ এটা মেকানিজিম কৰে আৰু সেই মেকানিজিমটো এড্ৰেছ কৰিবৰ কাৰণে ইউ ট্ৰান্সফাৰ দ্য প্ৰব্লেম টু দ্য গভমেণ্ট যে নহয় আমি ফিজটো ল'ব লাগিব নহ'লে অহা মাহত আমি কেনেকৈ দৰমহা দিম জগদীশ মুখী থকাৰ পৰাই আমি জানাত হায়াৰ এডুকেশ্যনত কোনো কণ্ট্ৰেকচুৱেল এণ্ড প্ৰাইভেট পষ্ট থাকিব নোৱাৰে গভৰ্ণমেণ্ট ইজ ভেৰি ভেৰি ক্লিয়াৰ এণ্ড ট্ৰান্সপাৰেণ্ট অন ডেট এতিয়া আপোনালোকে চৰকাৰক বাইপাছ কৰি কিবা এটা কাম কৰে আৰু সেইটো ভৰপূৰী কৰাৰ যিটো উপাদান সেইটো ষ্টুডেণ্টছ হ'ব নালাগে ইট শ্বুড বি এনি বডি একচেপ্ট দ্য ষ্টুডেণ্টছ গতিকে মোৰ বিনম্ৰতাৰে নিবেদন ষ্টুডেণ্টছৰ পৰা যিসকলে ছশ টকাটো লৈছিলে আজি আপোনালোকে উভতাই দিয়ক কুৱেটৰ বিনামূলীয়া এডমিশ্যনৰ পইচাও আমি আপোনালোকক ত্ৰিছ ছেপ্তেম্বৰত দি দিম থাৰ্ড আৰু ফিফ ছেপ্টেম্বৰৰো আপোনালোকক অন টাইম আপোনালোকে পইচা পাই যাব ষ্টুডেণ্টৰ পৰা কোনো কাৰণতে আপোনালোকে টকা পইচা সৰস্বতী পূজাৰ চান্দাটো কালেক্ট নকৰিব লেট ডেম হেভ এ ফিলিং ডেট চচাইটি টেক্স কেয়াৰ অফ ডেম এটলিষ্ট তেতিয়া এই ল'ৰা ছোৱালীবিলাকে ডাঙৰ হৈ ছচাইটিক কিবা এটা উভতাই দিবৰ কাৰণে চেষ্টা কৰে যে আমাক ছচাইটিয়ে পঢ়ুৱাইছিলে গতিকে আমি ছচাইটিক কিবা এটা আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনেধৰণে মন্তব্য প্ৰদান কৰিছে আজিৰ দিনটোত আৰু সেই মন্তব্যক লৈ ৰাজ্যজুৰি প্ৰশংসা মুখ্যমন্ত্ৰীগৰাকীক কাৰণ একাংশই এতিয়াও শিক্ষাৰ্থীসকলৰ পৰা আলোচনী কলেজ সপ্তাহ ইত্যাদিৰ নামত ছশ টকাকৈ মাচুল লোৱা বুলি অভিযোগ উত্থাপন কৰিছে আৰু সেইসমূহক লৈ সকীয় নিদি মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'লে খবৰৰ সবিশেষ আকৌ এবাৰ জনাইছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ মহাবিদ্যালয়ৰ অধ্যক্ষসকলক লৈ এতিয়া কঠোৰ সকীয়নি দিছে ছাত্ৰ ছাত্ৰীৰ পৰা মাচুলৰ নামত এটকাও ল'ব নোৱাৰিব মহাবিদ্যালয়ৰ অধ্যক্ষই মাচুলৰ নামত শিক্ষাৰ্থীৰ পৰা ধন ল'লে হেৰুৱাব লাগিব তেওঁলোকে তেওঁলোকৰ চাকৰি অধ্যক্ষসকলক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ সকীয়নি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আপোনালোক পৌৰ নিগমৰ টেক্স কালেক্টৰ নহয় আপোনালোকে শিক্ষাৰ্থীসকলৰ পৰা ছশ টকাকৈ সংগ্ৰহ কৰে কিয় কৰিবলগীয়া হয় সেয়া নিয়মৰ বাহিৰত বিনামূলীয়া বুলি কোৱা নামভৰ্তি বিনামূলীয়াই হ'ব লাগিবই আলোচনী কলেজ সপ্তাহৰ নামত মাচুল লোৱা সন্দৰ্ভত থকিয় নিদি ক'লে যে পোন্ধৰ জুলাইৰ অন্তিম দিন বা পোন্ধৰ জুলাইৰ ভিতৰত শিক্ষাৰ্থীৰ পৰা লোৱা মাচুল আপোনালোকে উভতাই দিয়ক